Namaskar. Punorbar Abunak Hokoluke Shwagotam Janaisu. Moi Simpi Borwa, Koliabor Hikkhan Mahabidyalay Probokta. Apunalokok Aji Hihu Aru Ganit Hikkha Gutini E Patir Ami Apunalokor Hoite Alochona Koriboloi Agbahisu. Ami Iyar Agote Ganit Hikkhar Lokkhyo Aru Darshan Somporke Alochona Korisilu. Eti Ami Hihu Aru Hihu এ কেনে ধৰণে গণিত শিক্ষা লাভ কৰে বা গণিত শিক্ষা লাভ কৰাৰ ক্ষেত্ৰত হিহুৱে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয় আকৌ হিহুক ধৰিলক সমস্যাবোৰ সমাধান কৰোতে কি ধৰণে তেওঁলোকক সমাধিত কৰিব পাৰে সমস্যাবিলাক বা হিহুক গণিত শিক্ষাৰ প্ৰতি কিদৰে আকৰ্ষিত কৰিব পৰা যায় এই বিষয়ে আমি আপোনালোকৰ সৈতে আলোচনা কৰিম অতিকে প্ৰথমতে আমি বিদ্যালয়ৰ গণিতৰ দৰ্শন সমূহ কি হ'ব পাৰে এই বিষয়ে অকণমান আলোচনা কৰিব বিচাৰিছো এক অতি উচ্চ আৰু অত্যাধিক মাত্ৰাৰ দৰ্শনে আমাক শিক্ষাৰ উচ্চ গুণৰ প্ৰতি ধাবিত হোৱাত বাধ্য কৰে গণিত শিক্ষাৰ ক্ষেত্ৰতো এই কথাহাৰ বহুলভাৱে প্ৰযোজ্য গণিতৰ উচ্চ উদ্দেশ্যবোৰ দৃষ্টিত ৰাখি NCF 2005 বিদ্যালয় গণিতৰ দৰ্শন এনে ধৰণে উল্লেখ কৰিছে যে NCF 2005 বিদ্যালয় গণিতৰ দৰ্শন সমূহ কি হ'ব পাৰে তেওঁলোকে কিছুমান গণিতৰ দৰ্শন উলিয়াইছে সেই বিষয়ে আমি অকণমান আলোচনা কৰো শিশুৱে গণিত উপভোগ কৰিবলৈ শিকে অৰ্থাৎ এইটো এটা দৰকাৰী লক্ষ্য যাৰ ভিত্তি হৈছে এই যে গোটেই জীৱন জুৰি গণিত প্ৰয়োগ আৰু উপভোগ কৰিব পাৰিব অর্থাৎ গণিত শিক্ষা লাভ কৰাৰ পাছত ছাত্ৰ-ছাত্ৰীসকলে ভৱিষ্যৎ জীৱনত বিভিন্ন ক্ষেত্ৰত গণিত শিক্ষা প্ৰয়োগ কৰিব পাৰিব আৰু সেই শিক্ষা প্ৰয়োগ কৰি তেওঁলোকে গণিতৰ উপভোগ লাভ কৰিব পাৰিব দুই নম্বৰতে শিশুৱে দৰকাৰী গণিত শিকে অর্থাৎ গণিতৰ যি দৰকাৰী গণিত আছে গণিত শিকুতে কিছুমান আমি যি দৰকাৰী কথা শিকিব লাগে সেই কথাখিনি শিশুৱে গণিত শিক্ষাৰ যোগেদি আহৰণ কৰে আৰু NCF 2005 এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছে যে শিশুৱে গণিতক যোগাযোগ কৰা তেওঁলোকৰ মাজত আলোচনা কৰা একেলগে কাম কৰা বিষয় হিচাপে গণ্য কৰে অৰ্থাৎ যিকোনো এটা সমস্যা যেতিয়া ছাত্ৰ-ছাত্ৰীয়ে সমাধান কৰিব বা শিশুৱে যেতিয়া গণিত এটা বিষয় হিচাপে লৈ শিকিব তেওঁলোকে সেই গণিতৰ মাজত তেওঁলোকে যোগাযোগ কৰিব পাৰিব তেওঁলোকৰ মাজত আলোচনা কৰিব পাৰিব আৰু একেলগে কাম কৰা বিষয় হিচাপে আগবাঢ়ি যাব পাৰিব শিশুৱে অৰ্থপূৰ্ণ সমস্যা সৃষ্টি কৰে আৰু সমাধান কৰে অৰ্থাৎ আমি আগতে কৈছো যে গণিতৰ দৰকাৰী গণিত শিকে শিশুৱে দৰকাৰী যিখিনি গণিত তাৰ মানে শিশুৱে যেতিয়া এটা সমস্যা দেখিব সমস্যা এটা যেতিয়া তেওঁলোকে সমাধান কৰিব বিচাৰিব তেতিয়া তেওঁলোকে সেই সমস্যাটো সমাধান কৰাৰ উপৰিও নিজাববীয়াকৈ কিছুমান অৰ্থপূৰ্ণ সমস্যা সৃষ্টি কৰিব পাৰিব নিজাববীয়াকৈ কিছুমান সমস্যাৰ সন্মুখীন হ'বলৈ চেষ্টা কৰিব আৰু সেই সমস্যাবোৰ কি ধৰণে সমাধান কৰিব পাৰি তাৰ বাবে তেওঁলোকে নিজৰ ফালৰ পৰা চিন্তা শক্তি প্ৰয়োগ কৰি বা যুক্তি দৰ্শন কৰি সেই সমস্যাবোৰ সমাধান কৰিব পাৰিব আৰু সেই যেতিয়া তেওঁলোকে অৰ্থপূৰ্ণ কিছুমান সমস্যাৰ সৃষ্টি কৰিব নিজাববীয়াকৈ যেতিয়া সমস্যাটো সমাধান কৰিবলৈ সক্ষম হ'ব তেতিয়াই ছাত্ৰ-ছাত্ৰীৰ মনত বা শিশুসকলৰ মনত গণিত শিক্ষাৰ প্ৰতি ৰাপ সৃষ্টি হ'ব তৃতীয়তে শিশুৱে সম্বন্ধ অৱধাৰণা কৰাৰ বাবে গঠন বুজিবলৈ যুক্তিযুক্ততা প্ৰকাশ কৰিবলৈ উক্তিৰ সত্যতা আৰু অশুদ্ধতা সম্পৰ্কে যুক্তি দিবলৈ বিমূৰ্ততা প্ৰকাশ কৰে যে শিশুৱে যেতিয়া গণিত শিকিব সেই গণিত শিকাৰ পাছত যিকোনো এটা বিষয়ৰ লগত তাৰ সম্বন্ধ স্থাপন কৰিব পাৰিব বা সেই গণিতৰ গঠনটো বুজিবলৈ কিমানখিনি তেওঁলোকক যুক্তিৰ প্ৰয়োজন হ'ব কিমানখিনি যুক্তিৰে তেওঁলোকক সেই গণিতৰ যিকোনো এটা সমস্যাৰ সত্যতা প্ৰমাণ কৰাত সহায় কৰিব বা কোনো এটা উক্তি কিমান দূৰ সত্য বা কিমান দূৰ অসত্য বা কোনো এটা যুক্তিৰ কিমান দূৰ শুদ্ধ বা অশুদ্ধ এই সকলোখিনি সমস্যা সমাধান কৰোঁতে গণিতে যথেষ্ট গণিত শিক্ষাই যথেষ্ট তেওঁলোকক সহায় আগবঢ়ায়
গতিকে যিকোনো পৰিস্থিতিত যিকোনো সমস্যাৰ সন্মুখীন হওঁতে শিশুৱে এই ধৰণৰ কৌশল আয়ত্ত কৰিব পাৰিব শিশুৱে গণিতৰ মৌলিক গঠন বুজি পায় অৰ্থাৎ গণিতৰ মৌলিক বিষয়বস্তু বুলি ক'লে আমি বীজগণিত পাটিগণিত ত্ৰিগোনমিত্ৰি জ্যামিতি এইবিলাকৰ বিষয়ে বুজি পাওঁ গতিকে এই মৌলিক যিবিলাক বিষয়বস্তু আছে গণিতৰ এই মৌলিক বিষয়বস্তুসমূহৰ যিটো গঠন সেই গঠনটো শিশুৱে গণিত শিক্ষাৰ জৰিয়তে লাভ কৰে নিম্ন স্তৰৰ পৰাই যেতিয়া বীজগণিত পাটিগণিত বা ত্ৰিগোনমিত্ৰিৰ যিকোনো সৰু সৰু সমস্যাৰ সৈতে তেওঁলোকে সন্মুখীন হ'ব তেতিয়া তেওঁলোকে উচ্চ স্তৰত সেই সমস্যাবোৰ সমাধান কৰিব পাৰিব এতিয়া আমি গণিত শিক্ষাৰ ক্ষেত্ৰত বা শিক্ষণৰ ক্ষেত্ৰত আমি দেখি আহিছোঁ যে আমাৰ বিদ্যালয়সমূহত উভয়ে ছাত্ৰ ছাত্ৰী হওক বা শিক্ষক শিক্ষয়িত্ৰী হওক বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় গতিকে এই সমস্যাবোৰ কি ধৰণৰ আৰু এই সমস্যাবোৰৰ আঁৰত কি কাৰণ লুকাই আছে এই বিষয়ে আমি আলোচনা কৰিব বিচাৰিছোঁ বা এই সমস্যাবোৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে আমি সেই বিষয়ে অকণমান আলোচনা কৰিছোঁ গতিকে প্ৰথম আমি ক'ব পাৰোঁ যে ভয় আৰু অসফলতা অৰ্থাৎ আমি সকলোৱে জানো যে বিদ্যালয়ৰ গণিত গণিত বিষয়টোকে আমাৰ ছাত্ৰ ছাত্ৰী হওক বা শিক্ষক হওক বা অভিভাৱক সকলোৱে এক কঠিন বিষয় বুলি ভাবি লয় যদিও গণিত শিক্ষাৰ এটা গুৰুত্ব আছে বুলি আমাৰ সৰ্বসাধাৰণ সকলোৱে জানে তথাপি গণিতক এক কঠিন বিষয় হিচাপে বাছি লয় আৰু গণিত শিক্ষাৰ প্ৰতি এক দুৰ্বলতা হৈ যায় যে গণিত বিষয়টো টান নোৱাৰিব এনেকুৱা ধৰণৰ কিছুমান ভয় শংকাৰ সৃষ্টি হয় ছাত্ৰ ছাত্ৰীৰ মনত আৰু তেওঁলোকে যিকোনো ধৰণৰ যেতিয়া সমস্যা সমাধান কৰে তেওঁলোকে যেতিয়া অফল হয় সেই অফল হোৱাৰ লগে লগে তেওঁলোকৰ মনত আৰু ভয়ৰ ভাৱ সৃষ্টি হয় গতিকে যেতিয়াই তেওঁলোকৰ মাজত ভয় ভাৱ সৃষ্টি হ'ব তেতিয়া তেওঁলোকে সেই সমস্যাবোৰৰ পৰা নিজকে আঁতৰাই ৰাখিব তেওঁলোকে গণিতৰ যিকোনো এটা অংক বা যিকোনো এটা যেতিয়া সমস্যা দেখিব তেওঁলোকে ভাবিব যে নাই মই এইটো কৰিব নোৱাৰিম গতিকে এই সমস্যাবিলাক যেতিয়া তেওঁলোকে পাব তেতিয়া লাহে লাহে তেওঁলোকে সেই বিষয়টোৰ পৰা আঁতৰি আহিব আৰু তেতিয়াই তেওঁলোকে গণিত বিষয়টোৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণ নোহোৱা হৈ যাব গতিকে এইটো এটা প্ৰধান সমস্যা শিক্ষক আৰু ছাত্ৰ ছাত্ৰী উভয়ৰ ক্ষেত্ৰত এইটো এটা প্ৰধান সমস্যা হিচাপে আমি দেখা দিয়া দেখি আহিছোঁ বিশ্ববিদ্যালয়সমূহত দুই নম্বৰতে আমি ক'ব পাৰোঁ নিৰাশজনক পাঠ্যক্ৰম অৰ্থাৎ আমাৰ বিদ্যালয়সমূহৰ যিটো বৰ্তমান পাঠ্যক্ৰম আছে নিম্ন স্তৰত আমি যিটো পাঠ্যক্ৰম দেখিছোঁ সেই পাঠ্যক্ৰম একেবাৰে নিৰাশজনক খুব দৃঢ় যিটোৱে ছাত্ৰ ছাত্ৰীৰ মনত কোনো ধৰণৰ আনন্দৰ সৃষ্টি নকৰে কাৰণ সমস্যাবিলাক অকল পৰীক্ষাকেন্দ্ৰিক হয় তেওঁলোকৰ সেই সমস্যাবিলাক দৈনন্দিন জীৱনৰ লগত একেবাৰে প্ৰযোজ্য নহয় সমস্যাবিলাক অকল ক্লাছৰুমত থাকে ক্লাছৰুমতে সমাধান কৰিব ক্লাছৰুমতে তেওঁলোকে সীমাবদ্ধ হৈ থাকে যে সমস্যাবোৰ কি ধৰণে বাস্তৱ জীৱনত প্ৰয়োগ কৰিব পাৰি সেই ধৰণে কোনো ধৰণৰ তেওঁলোকক এই ক্ষেত্ৰত নিৰ্দেশ দিয়া আমি শিক্ষকসকলৰ ফালৰ পৰাও দেখা নাপাওঁ আৰু তেওঁলোকৰ পাঠ্যক্ৰমতো অন্তৰ্ভুক্ত নাথাকে গতিকে এনেধৰণৰ নিৰাশজনক পাঠ্যক্ৰমে ছাত্ৰ ছাত্ৰীৰ মনত গণিত শিক্ষাৰ প্ৰতি কোনো ধৰণৰ আগ্ৰহ নজন্মায় গতিকে ই এক প্ৰধান সমস্যা হিচাপে গণিত শিক্ষাৰ ক্ষেত্ৰত দেখা পাই আহিছোঁ আমি তৃতীয়তে শিকণ সামগ্ৰীৰ অভাৱ অৰ্থাৎ যিকোনো এটা বিষয় যেতিয়া আমি পাঠ্যক্ৰমত শিকাবলৈ যাওঁ বা আমি শ্ৰেণীকোঠাত যেতিয়া প্ৰৱেশ কৰোঁ যিকোনো এটা বিষয় আমি অধ্যয়ন কৰিব ওলাওঁ তেতিয়া আমাক বিভিন্ন ধৰণৰ শিকণ সামগ্ৰীৰ প্ৰয়োজন হয় অকল পাঠ্যপুথিখনেই আমাৰ বিদ্যালয়সমূহত প্ৰধান সমল হিচাপে লোৱা হয় অকল পাঠ্যপুথিখন যে তাত যিকেইটা সমস্যা দিয়া থাকে বা যিকেইটা অংক কৰিবলৈ দিয়া থাকে অনুশীলনীৰ উপৰিও তেওঁলোকৰ উদাহৰণবিলাক যি দিয়া থাকে সেইখিনিতে সীমাবদ্ধ থাকে তাৰ বাহিৰে বেলেগ ধৰণৰ কোনো ধৰণৰ শিকণ সামগ্ৰী তেওঁলোকৰ ওচৰত নাথাকে যে গণিত শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ আমি শিকণ সামগ্ৰীৰ প্ৰয়োগ কৰিব পাৰোঁ যিয়ে গণিত শিক্ষাটো অধিক আনন্দদায়ক আৰু অধিক মানে মনোগ্ৰাহী কৰি তোলে ছাত্ৰ ছাত্ৰীসকলৰ মাজত যেতিয়া আমি কোনো এটা সমস্যা সমাধান কৰিবলৈ ওলাওঁ যদি আমি ত্ৰিগোনমিত্ৰি বা বীজগণিতৰ কিবা এটা সমস্যা সমাধান কৰিবলৈ যাওঁ সেই ক্ষেত্ৰত বা আমি কিবা এটা বিষয়বস্তু বুজাবলৈ গৈছোঁ সেইটো সময়ত যদি আমি কিছুমান শিকণ সামগ্ৰী লৈ যাওঁ ধৰক পেপাৰ কাট হওক বা কিছুমান মডেল হওক আমি যদি ছাত্ৰ ছাত্ৰীসকলৰ আগত দেখুৱাওঁ তেতিয়া তেওঁলোকৰ শিকাৰ প্ৰতি এটা আগ্ৰহ জন্মিব যে বিষয়টোৰ প্ৰতি তেওঁলোক অধিক আগ্ৰহ হ'ব অকল পাঠ্যপুথিখনকে নলৈ বিভিন্ন ধৰণৰ আমি শিকণ সামগ্ৰী ল'ব পাৰোঁ
তেতিয়া তেওঁলোকে সেই বিষয়টো শিকিবলৈ যথেষ্ট আগ্ৰহ দেখুৱাব কিন্তু আমাৰ বিদ্যালয়সমূহত আমি কি দেখিছোঁ যে শিকন সামগ্ৰীৰ অভাৱ আৰু এই অভাৱে কি কৰিছে এটা প্ৰধান সমস্যা হিচাপে থিয় দিছে চাৰি নম্বৰতে আমি ক'ব পাৰোঁ যে আহুৱাহপূৰ্ণ মূল্যাংকন অৰ্থাৎ ছাত্ৰ-ছাত্ৰীয়ে ঠিকেই গণিত তেওঁলোকে বিষয়টো আহৰণ কৰে তেওঁলোকে বিষয়টো শিকে কিন্তু শিকাৰ পাছত তেওঁলোকৰ মূল্যাংকনটো কিমান ফলপ্ৰসূ বা কিমানখিনি অৰ্থপূৰ্ণ হৈছে সেই ক্ষেত্ৰত কিন্তু আমাৰ শিক্ষকসকলেই হওক বা আমাৰ অভিভাৱকসকলেই হওক এই ক্ষেত্ৰত গুৰুত্বটো খুব কম দিয়া দেখা যায় যে পৰীক্ষাবিলাক আমি যেতিয়া পাতোঁ আমি পৰীক্ষাবিলাকত অকল ছাত্ৰ ছাত্ৰীসকলে যাতে পাছ কৰি যায় আমি সেই কথাটোত বেছি গুৰুত্ব দিওঁ আমাৰ পাঠ্যক্ৰমৰ যিখিনি বিষয়বস্তু আছে সেই বিষয়বস্তুখিনিও পৰীক্ষাকেন্দ্ৰিকেই হয় তেওঁলোকে নিজাববীয়াকৈ কোনো ধৰণৰ চিন্তা শক্তি প্ৰয়োগ কৰি কোনো ধৰণৰ সমস্যা সমাধান কৰা আমি দেখা নাপাওঁ গতিকে আহুৱাপূৰ্ণ মূল্যাংকন এটা অতি গুৰুত্বপূৰ্ণ সমস্যা হিচাপে গণিত শিক্ষাৰ ক্ষেত্ৰত দেখা পোৱা যায় অসমুচিত শিক্ষক প্ৰস্তুতি যে শিক্ষকসকলেই হৈছে গণিত শিক্ষাৰ প্ৰধান সমল যে তেওঁলোকে কি ধৰণে শিকাব ছাত্ৰ ছাত্ৰীসকলক কাৰণ শিক্ষকসকলৰ পৰাই ছাত্ৰ ছাত্ৰীসকলে জ্ঞান লাভ কৰে তেওঁলোকৰ শিকন প্ৰক্ৰিয়াটোৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ শিক্ষা যথেষ্ট পৰিমাণে নিৰ্ভৰশীল কিন্তু আমি আমাৰ বিদ্যালয়সমূহত দেখিবলৈ পাওঁ যে শিক্ষকৰ যিটো প্ৰস্তুতি শিক্ষক যি কি ধৰণে আমি শ্ৰেণীকোঠাত যি ধৰণে পঢ়ায় সেই ক্ষেত্ৰত আমি দেখোঁ যে তেওঁলোকৰ সম্পূৰ্ণ যিটো জ্ঞান থাকিব লাগে গণিত শিক্ষাৰ কাৰণে সেই জ্ঞান খুবেই কম কি ধৰণৰ পদ্ধতি প্ৰয়োগ কৰি এটা সমস্যা সমাধান কৰাত বা কোনো এটা বিষয়বস্তু বুজোৱাত কোনটো পদ্ধতি অৱলম্বন কৰিব লাগে বা কোনটো ক্লাছৰ কাৰণে কোনটো ষ্টুডেণ্টৰ কাৰণে কোনটো বেছি ফলপ্ৰসূ হ'ব সেই ক্ষেত্ৰত তেওঁলোকৰ জ্ঞানটো খুব কম যিহেতুকে তেওঁলোকে তেওঁলোকৰ প্ৰফেচনেল কোনো তেওঁলোকৰ ট্ৰেইনিং নাথাকে আৰু সেই ট্ৰেইনিঙৰ অভাৱতে কি হয় শিক্ষকসকলে যিটো সঠিক পথ অৱলম্বন কৰিব লাগে সেই সমস্যাটো সমাধানৰ ক্ষেত্ৰত তেওঁলোকে কৰিব নোৱাৰে গতিকে আৰু আমি দেখা যাওঁ যে কোনো কোনো স্কুলত শিক্ষকেই নাথাকে গণিত শিক্ষাৰ বাবে কোনো ধৰণৰ শিক্ষক নাথাকে গতিকে বেলেগ বেলেগ বিষয়ৰ শিক্ষকেও গণিত শিকোৱা আমি দেখিবলৈ পাওঁ গতিকে এইবিলাকে বহুত বেছি সমস্যাৰ সৃষ্টি কৰে শিক্ষণ আৰু শিকন প্ৰক্ৰিয়া আমি এই মুহূৰ্তত যিটো আলোচনা কৰিলোঁ যে শিক্ষক প্ৰস্তুতিৰ গতিকে শিক্ষকসকল যদি সচেতন নহয় যে গণিত শিক্ষাটো কিমান বেছি গুৰুত্বপূৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে শিক্ষকসকলো সিমানেই বেছি গুৰুত্বপূৰ্ণ কিন্তু আমি দেখা পাওঁ যে শিক্ষকসকলৰ যিটো শিকন প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো মনোগ্ৰাহী নহয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে তেওঁলোকে শিক্ষকজনৰ প্ৰতি তেওঁলোকৰ যিটো আকৰ্ষণ হ'ব লাগে সেই বিষয়টো শিকিবৰ বাবে যিটো আকৰ্ষণ থাকিব লাগে সেইটো আমি খুব কম দেখা পাওঁ কাৰণ শিক্ষকসকলে একঘামী এটা ৰুটিন তেওঁলোকে ফ'ল' কৰে গতিকে সেই ক্ষেত্ৰত আমি বহুত বেছি সমস্যাৰ সন্মুখীন হোৱা দেখা যাওঁ গতিকে শিক্ষকসকলে এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে তেওঁলোকে নিজৰ শিকন প্ৰক্ৰিয়াটো যিমান পাৰে তেওঁলোকে মনোগ্ৰাহী কৰিব লাগে ছাত্ৰ ছাত্ৰীয়ে যাতে সহজে কোনো এটা সমস্যা বুজিব পাৰে বা কোনো এটা সমস্যা তেওঁলোকে দেখিলেই যাতে সমস্যাটো সমাধান কৰিব পাৰে তেনেধৰণে আমি আগবাঢ়িব লাগিব আৰু শিক্ষকসকলে এই ক্ষেত্ৰত কিছু পদ্ধতি অৱলম্বন কৰিব লাগিব ৰুচিৰ অভাৱ অৰ্থাৎ গণিত শিক্ষাৰ বাবে যিটো ৰুচিৰ প্ৰয়োজন আমি শিক্ষক হওক বা ছাত্ৰ ছাত্ৰী হওক উভয়ে তেওঁলোকে শিক্ষাটোৰ প্ৰতি এটা তেওঁলোকৰ ৰুচি থাকিব লাগিব তেওঁলোকৰ এটা ইণ্টাৰেষ্ট থাকিব লাগিব যে এই বিষয়টো শিকিলে তেওঁলোকৰ পিছৰ জীৱনত কিমানখিনি সহায় হ'ব সেই বিষয়ে তেওঁলোকে সচেতন হ'ব লাগিব আৰু সেই সচেতনতাৰ অভাৱৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় আমি গণিত শিক্ষা আৰু শিকনৰ ক্ষেত্ৰত যিখিনি সমস্যা আছিল আমি সেই সমস্যাখিনিৰ বিষয়ে আলোচনা কৰিলোঁ এতিয়া শ্ৰেণীৰ বাহিৰত কি ধৰণে গণিত শিক্ষা লাভ কৰিব পাৰি সেই বিষয়ে আমি আলোচনা কৰোঁ আমি সচৰাচৰ দেখা পাওঁ যে আমাৰ প্ৰাথমিক বিদ্যালয়বোৰত পাঠ্যপুথিকে একমাত্ৰ সমল বুলি বিবেচিত কৰা হয় বহু ক্ষেত্ৰত দেখা যায় যে ছাত্ৰ ছাত্ৰীক গণিতৰ আন প্ৰসংগপুথি চৰ্চা কৰাৰ বাবে নিৰুৎসাহিত কৰা হয় অৰ্থাৎ আমি বিদ্যালয়সমূহত দেখোঁ যে অকল পাঠ্যপুথি যিখন থাকে গণিতৰ সেইখন পাঠ্যপুথিকে সমল হিচাপে লোৱা হয় গণিতৰ বিভিন্ন ধৰণৰ প্ৰসংগ পুথি থাকে সেই পুথিসমূহ অধ্যয়ন কৰিবৰ বাবে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰা একেবাৰে পৰিলক্ষিত নহয় আৰু এনেধৰণে যদি
সদাই আমি দেখি আহোঁ যে অকল পাঠ্যপুথিখনৰকেই তেওঁলোকে সমল হিচাপে লৈ থাকে, তেতিয়া তেওঁলোকৰ যিটো শিক্ষা সেইটোৰ বিকাশ নহ'ব আৰু তেওঁলোকে অকল শ্ৰেণীকোঠাৰ ভিতৰতে তেওঁলোকৰ শিক্ষাখিনি সীমাবদ্ধ হৈ থাকিব। গতিকে শ্ৰেণীকোঠাৰ বাহিৰতো আমি গণিত শিকিব পাৰোঁ আৰু এইকাৰণে আমি গণিতৰ প্ৰসংগ পুথিসমূহ পঢ়িবলৈ আমি ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰিব লাগিব। শিশুসকলে কেৱল শিক্ষকৰ পৰাই নিশিকে, তেওঁলোকে সমনীয়া আৰু পৰিৱেশৰ পৰাও শিকে। শিশুসকলে গন্ধ, স্বাদ, স্পৰ্শ, শ্ৰৱণ আৰু দৃষ্টি ইন্দ্ৰিয়ৰ জৰিয়তে শিকে। অৰ্থাৎ শিশুসকলে অকল শিক্ষকসকলৰ পৰাই শিকা নহয়, তেওঁলোকে নিজৰ সমনীয়া বা তেওঁলোকৰ অভিভাৱকসকল বা তেওঁলোকৰ পৰিৱেশৰ পৰাও আমি শিকা দেখা পাওঁ। তেওঁলোকে পৰিৱেশত বিভিন্ন ধৰণৰ সমস্যা সন্মুখীন হ'ব পাৰে, সেই সমস্যাবোৰ কি ধৰণে সমাধান কৰিব পাৰে, গতিকে এই ক্ষেত্ৰত তেওঁলোকৰ পৰিৱেশৰ পৰাও যথেষ্টখিনি জ্ঞান আহৰণ কৰে। শিশুৱে সহজে শিকিব পাৰে যদিহে শিকন প্ৰক্ৰিয়াটো ৰুচিপূৰ্ণ হয়, ক্ৰিয়াকলাপ ভিত্তিক হয়। অৰ্থাৎ যেতিয়া আমি গণিত শিকাওঁ, সেই গণিত শিকাওঁতে আমি চাব লাগিব যে আমাৰ গণিত শিকোৱাৰ পদ্ধতিটো কিমান ৰুচিপূৰ্ণ হৈছে, অৰ্থাৎ কিমান ইণ্টাৰেষ্টিং হৈছে। ছাত্ৰ ছাত্ৰীসকলৰ সদায় মনত গণিত শিক্ষাৰ প্ৰতি এটা ৰুচিভাৱ থাকিব লাগিব, এটা ইণ্টাৰেষ্ট থাকিব লাগিব, যিটোৱে তেওঁলোকক গণিত শিক্ষাটোৰ প্ৰতি অধিক আকৰ্ষিত কৰি তুলিব। গতিকে শ্ৰেণীকোঠাৰ উপৰিও আমি বাহিৰত বিভিন্ন ধৰণৰ, আমি ধৰি লওক বজাৰ এখনত কি ধৰণে বস্তুৰ দৰদাম কৰিব পাৰি বা বেংক এটাত কিদৰে টকা পইচাৰ লেনদেন কৰিব পাৰি, এই ধৰণৰ সমস্যাবোৰৰ বিষয়ে যদি আমি ছাত্ৰ ছাত্ৰীৰ সৈতে আলোচনা কৰোঁ, তেনেহ'লে তেওঁলোকে নিশ্চয় গণিতৰ এই সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে তেওঁলোকে অধিক সুকলমে সমাধান কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীৰ শিকন পৰ্যায় অনুসায়ী তেওঁলোকক সক্ৰিয় অংশগ্ৰহণ আৰু চিন্তনৰ সুবিধা দিয়া হয়, আনন্দদায়ক আৰু শিশুৰ পৰিৱেশ প্ৰাসংগিক হয়। ইয়াৰ উপৰি শিশুৱে সকলো সময়তে সকলো স্থানতে, শ্ৰেণীকোঠাত, শ্ৰেণীকোঠাৰ বাহিৰত, যেনে ঘৰত, খেলাপথাৰত, বজাৰ আদিত, গতিকে গণিত শিক্ষকৰ প্ৰধান লক্ষ্য হ'ব লাগে শ্ৰেণীকোঠাৰ ভিতৰত শিকন আৰু শ্ৰেণীকোঠাৰ বাহিৰত শিকনৰ মাজত থকা সীমাৰেখা আঁতৰাই বিদ্যালয় শিকন আনন্দদায়ক কৰা। অৰ্থাৎ শিক্ষকসকলে অকল শ্ৰেণীকোঠাৰ ভিতৰতে শিক্ষাটো সীমাবদ্ধ নাৰাখি শ্ৰেণীকোঠাৰ বাহিৰত কিদৰে ছাত্ৰ ছাত্ৰীসকলক গণিত শিক্ষা দিব পাৰে এই ক্ষেত্ৰত কিছু পদ্ধতি অৱলম্বন কৰিব লাগে, কি ধৰণে ছাত্ৰ ছাত্ৰীসকলে গণিত শিক্ষা আহৰণ কৰিব পাৰে সেই ক্ষেত্ৰতো কিছু তেওঁলোকে গুৰুত্ব দিব লাগে, আৰু যিমান পাৰে ছাত্ৰ ছাত্ৰীসকলৰ মনত গণিত শিক্ষাৰ প্ৰতি এক আকৰ্ষণ আনিবলৈ চেষ্টা কৰিব লাগে। এতিয়া আমি গণিত শিক্ষা কিদৰে আনন্দদায়ক কৰিব পাৰোঁ, অৰ্থাৎ গণিত শিক্ষা কিদৰে ছাত্ৰ ছাত্ৰীৰ মনত আনন্দৰ সৃষ্টি কৰে সেই বিষয়ে আলোচনা কৰিছোঁ। বিদ্যালয়ৰ গণিত শিকন বৰ নিৰহ, অৰুচিপূৰ্ণ, কঠিন আৰু আমনিদায়ক। ইয়াৰ প্ৰধান কাৰণ হ'ল শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ আনন্দবিহীন অভিজ্ঞতা। গণিত শিকন আনন্দদায়ক কৰিবৰ শিক্ষকসকলে কিছুমান পদ্ধতি অৱলম্বন কৰিব পাৰে। ছাত্ৰ ছাত্ৰীৰ অনুসন্ধিৎসা বৃদ্ধি কৰিবলৈ গাণিতিক খেল, পাজিল খেল, গল্প ব্যৱহাৰ কৰিব লাগে। গাণিতিক প্ৰশ্নোত্তৰ, তৰ্ক, ছেমিনাৰ আদি অনুষ্ঠিত কৰিব লাগে। জীৱন পৰিস্থিতিৰ সৈতে গণিতক সংযোগ কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাৰ বাহিৰলৈ নি পৰিৱেশ নিৰীক্ষণ কৰিবলৈ দিব লাগে। ছাত্ৰ ছাত্ৰীসকলক নিজাববীয়াকৈ সিদ্ধান্ত লোৱাৰ অনুমতি প্ৰদান কৰিব লাগে। অৰ্থাৎ গণিত শিক্ষা আনন্দদায়ক কৰিবৰ বাবে শিক্ষকসকলে কিছুমান পদ্ধতি অৱলম্বন কৰিব পাৰে, যেনে কিছুমান পাজল খেল বা কিছুমান গল্পৰ জৰিয়তে ষ্টৰী টেলিং মেথড, যিটো আমি প্লে ৱে মেথড, ষ্টৰী টেলিং মেথড আমি জানো, এই মেথডবিলাক আমি ব্যৱহাৰ কৰি গণিত শিক্ষা দিবলৈ চেষ্টা কৰিব লাগে। তাৰোপৰি গণিত শিক্ষাই কিছুমান কি ধৰণে ছাত্ৰ ছাত্ৰীৰ মনত আনন্দৰ সৃষ্টি কৰিব পাৰে তেনেকুৱা ধৰণৰ কথাবোৰ লৈ আমি কিছুমান ৱৰ্কশ্বপ বা কিছুমান ছেমিনাৰ আমি বিদ্যালয়সমূহত অনুষ্ঠিত কৰিব লাগে, যাতে সেইবোৰ চাই ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে ভাবে যে গণিত শিক্ষাৰ গুৰুত্ব কিমান আৰু এই ধৰণৰ কথাবোৰে তেওঁলোকৰ মনত তেতিয়াহে আনন্দৰ সৃষ্টি কৰিব। গতিকে আমি এই ক্ষেত্ৰত
যিমান পাৰি আমাৰ শিক্ষকসকলে এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিব লাগে। তাৰোপৰি ছাত্ৰ-ছাত্ৰীসকলে যাতে নিজাববীয়াকৈ কিছুমান সমস্যা সমাধান কৰিব পাৰে, তেওঁলোকক যিকোনো সমস্যা থকা পৰিস্থিতিৰ সন্মুখীন হ'বলৈ দিব লাগে আৰু তাৰ পৰা কি ধৰণে তেওঁলোকে সেই সমস্যাটো সমাধান কৰি ওলাই আহিব পাৰে, তেওঁলোকৰ নিজাববীয়া প্ৰচেষ্টা লৈ সেই ক্ষেত্ৰতো শিক্ষকসকলে গুৰুত্ব দিব লাগে। তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যা যেনে বেংকত ধৰি লওক টকা পইচাৰ কেনেকুৱা লেনদেন কৰিব লাগে বা বজাৰ এখনলৈ যাওঁতে কি ধৰণে বজাৰ কৰিব, এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু আমাৰ সামাজিক কিছুমান সমস্যাও তেওঁলোকক দিব লাগে। গতিকে সেই সমস্যাবোৰ যেতিয়া ছাত্ৰ ছাত্ৰীয়ে নিজে সমাধান কৰিব পাৰিব তেতিয়াই তেওঁলোকৰ মনত আনন্দৰ সৃষ্টি কৰিব পাৰিব, তেতিয়াই তেওঁলোকে ভাবিব যে হয় তেওঁলোকে সেই সমস্যাবোৰ সমাধান কৰিব পাৰিছে। আৰু এই ধৰণৰ প্ৰচেষ্টাবোৰ হাতত লৈ শিক্ষকসকলে গণিত অধিক আনন্দদায়ক কৰি তুলিব পাৰে। গাণিতিকৰণৰ বাবে অনুকূল শিকন পৰিৱেশৰ সৃষ্টি, কি ধৰণে গাণিতিকৰণে গণিত শিক্ষাৰ বাবে অনুকূল পৰিৱেশৰ সৃষ্টি কৰিব পাৰে সেই বিষয়ে আমি আলোচনা কৰিছোঁ। গণিতৰ প্ৰতিটো ছাত্ৰীৰ ভয় আৰু অফলতাৰ চিন্তা থাকে, সেইবাবে তেওঁলোকে কঠিন গাণিতিক সমস্যাবোৰ পৰিত্যাগ কৰে। আমি প্ৰায়ভাগ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ গণিত শিকনৰ প্ৰতি উৎসাহিত হোৱা লক্ষ্য নকৰোঁ। বেছিভাগ শিক্ষকেও তেওঁলোকৰ নিজৰ বোধৰ পৰ্যায় অনুযায়ী শিকন আগবঢ়ায়, ছাত্ৰ ছাত্ৰীৰ পৰ্যায়ৰ ওপৰত গুৰুত্ব নিদিয়ে। বহু শিক্ষকৰ শিকন আৰু শিকন প্ৰক্ৰিয়াৰ ওপৰতো আস্থা নাথাকে। বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ পৰিৱেশটো গণিত শিকনৰ বাবে উপযুক্ত কৰিবলৈ শিক্ষকসকলে অনুকূল শিক্ষণ পৰিৱেশৰ সৃষ্টি কৰিব লাগে। শিশুসকলক মানসিক পৰিস্থিতি অধ্যয়ন কৰিব লাগে আৰু শিশুসকলক বুজিবলৈ চেষ্টা কৰিব লাগে। শিক্ষকসকলে ৰুচিপূৰ্ণ শিকন ক্ৰিয়াকলাপ ল'ব লাগে যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ গণিতৰ প্ৰতি এক ইতিবাচক মনোভাৱ সৃষ্টি হয়। শিক্ষকসকলে গণিতত পাঠ্যক্ৰম, গণিতৰ প্ৰসংগপুথি, আলোচনী, গণিত যাদু, গল্প আৰু পাজল পুথি, প্ৰকল্প পুথি, গণিত আৰু গণিতজ্ঞৰ বুৰঞ্জীৰ বিষয়ে লিখা পুথি আদি সংগ্ৰহ কৰিব লাগে। গণিত শিকনৰ বিদ্যালয় পৰিৱেশে এক মুখ্য ভূমিকা লয়, গতিকে পৰিৱেশটো এনে ধৰণে সজাব লাগে যাতে গণিত শিকনৰ প্ৰতি শিকাৰুসকলৰ অভিৰুচন আহে। অৰ্থাৎ আমাৰ শিক্ষকসকলে পোনপ্ৰথমেই ছাত্ৰ ছাত্ৰীৰ মানসিক পৰিস্থিতিৰ বিষয়ে অধ্যয়ন কৰিব লাগে যে সেই ছাত্ৰ বা ছাত্ৰীগৰাকী গণিত শিক্ষাৰ প্ৰতি আগ্ৰহী হয়নে নহয়, যদি নহয় তেন্তেহ'লে কি ধৰণে তেওঁলোকক গণিত শিক্ষাৰ প্ৰতি আগ্ৰহিত কৰিব পাৰি সেই ক্ষেত্ৰত শিক্ষকসকলে ধ্যান দিব লাগে আৰু সেই ধৰণে আগবাঢ়িব লাগে। বিভিন্ন ধৰণৰ প্ৰসংগ পুথি বা পাজল পুথি তেওঁলোকক পঢ়িবলৈ দিব লাগে বা গণিতৰ এক বিশেষ লাইব্ৰেৰীও তেওঁলোকে খুলিব পাৰে বিদ্যালয়ত বা শ্ৰেণীকোঠাৰ ভিতৰত সৰু লাইব্ৰেৰী য'ত গণিতৰ বিভিন্ন ধৰণৰ পাঠ্যপুথি বহুলভাৱে পায়। তেওঁলোকে গণিতজ্ঞসকলৰ জীৱনৰ বিষয়ে যাতে তেওঁলোকে অধ্যয়ন কৰিব পাৰে আৰু সেই বিষয়বোৰ পঢ়ি যাতে তেওঁলোকে গণিত শিক্ষাৰ প্ৰতি তেওঁলোকৰ মনত এক আগ্ৰহৰ সৃষ্টি হয় এই ক্ষেত্ৰত শিক্ষকসকলে গুৰুত্ব দিব লাগে। বিদ্যালয় আৰু শ্ৰেণীকোঠাৰ বেৰবোৰত গাণিতিক ধাৰণাৰ নক্সা আঁকি ছাত্ৰ ছাত্ৰীক গণিত শিকনৰ প্ৰতি আকৃষ্ট কৰিব লাগে। বিদ্যালয়সমূহ গণিতৰ আমোদজনক ক্ৰিয়াকলাপ যেনে গণিত ক্লাবৰ গঠন, গাণিতিক কুইজ, মানসিক পাটিগণিতৰ প্ৰতিযোগিতা আদিৰ প্ৰতি গুৰুত্ব দিব লাগে। ইয়ে ছাত্ৰ ছাত্ৰীৰ মনত অভিৰুচনৰ সৃষ্টি কৰে। শিকাৰুসকলৰ অভ্যাস কৰি থকা সময়ত নিজকে মূল্যায়ন কৰাৰ সুবিধা প্ৰদান কৰিব লাগে। অৰ্থাৎ বিদ্যালয় বা শ্ৰেণীকোঠাৰ বেৰবোৰত গাণিতিক বিভিন্ন ধৰণৰ নস্কা যেনে গণিতৰ কিছুমান ফৰ্মুলা হওক বা জ্যামিত্ৰিকেল কিছুমান চিত্ৰ আমি আঁকি আমি বেৰত আঁৰি থ'ব লাগে আৰু সেইবোৰ দেখি যাতে ছাত্ৰ ছাত্ৰীসকল আগ্ৰহিত হয় সেই বিষয়ে চাব লাগে বা বিভিন্ন গণিতজ্ঞৰ ছবিও আমি বেৰৰ ৱালত যদি আঁৰি থওঁ সেইবোৰ চাইও ছাত্ৰ ছাত্ৰীসকলে অধিক আগ্ৰহ জন্মাব পাৰে। তাৰোপৰি গণিতৰ বিভিন্ন ধৰণৰ ক্লাব যেনে গাণিতিক কুইজ বা গাণিতিক কিবা আমি ৱৰ্কশ্বপ বা ছেমিনাৰ যদি অনুষ্ঠিত কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত, ইয়েও ছাত্ৰ ছাত্ৰীৰ মনত গণিত শিক্ষাৰ প্ৰতি এক
আনন্দৰ ভাব সৃষ্টি কৰে আৰু এই ধৰণে আমি বিদ্যালয়সমূহত গণিত শিক্ষাৰ বাবে এক অনুকূল পৰিবেশৰ সৃষ্টি কৰিব পাৰোঁ গতিকে আমি আহি আজি এই ক্লাছটোত আমি গণিত শিক্ষাৰ বিশেষ লক্ষ্য আৰু গণিত শিক্ষাৰ মূল লক্ষ্য এই বিষয়ে আমি আলোচনা কৰিলোঁ গতিকে এই পাঠটি শিকাৰ পাছত আপোনালোকে গণিত শিক্ষাৰ প্ৰধান লক্ষ্য হিচাপে আমি কি কি আলোচনা কৰিলোঁ সেই বিষয়ে পুনৰাই আপোনালোকৰ ওচৰত অৱগত কৰিব বিচাৰিছোঁ গতিকে গণিত শিক্ষাৰ প্ৰধান লক্ষ্য বুলি ক'লে আমি সমস্যা সমাধান যিকোনো সমস্যা পাঠ্যপুথি হওক বা জীৱনৰ বিভিন্ন ধৰণৰ সমস্যা সমাধানৰ ক্ষেত্ৰত সহায় কৰে দুই নম্বৰতে আৱিষ্কাৰ বিদ্যাৰ প্ৰয়োগ অৰ্থাৎ বিকল্প পদ্ধতিৰ আৱিষ্কৰণৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সমস্যা সমাধান কৰিব পাৰে চিন্তা আৰু যুক্তিৰ প্ৰমাণ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে নিজৰ চিন্তা শক্তিৰ জৰিয়তে বিভিন্ন সমস্যা সমাধান কৰিব পাৰে সেই সমস্যাসমূহ কিধৰণে তেওঁলোকে যুক্তি দিব পাৰে সেই ক্ষেত্ৰতো ছাত্ৰ ছাত্ৰীসকলক গণিত শিক্ষাই বিশেষভাৱে সহায় কৰে তাৰোপৰি অনুমান কৰা এই কাৰ্যটো গণিত শিক্ষাই যথেষ্টখিনি সহায় আগবঢ়ায় ছাত্ৰ ছাত্ৰীসকলক যিকোনো ধৰণৰ কাৰ্যসূচী এটা সম্পন্ন কৰিবলৈ কি ধৰণে তেওঁলোকে আগবাঢ়িব সেই ধৰণৰ কাৰ্যসূচীসমূহত অনুমান কৰা কাৰ্য যদি প্ৰয়োগ কৰিব লগা হয় সেই ক্ষেত্ৰত গণিত শিক্ষাই যথেষ্ট সহায় আগবঢ়ায় তাৰোপৰি আৰ্হিৰ প্ৰয়োগ অৰ্থাৎ কোনো এটা সমস্যা কি ধৰণে তেওঁলোকে সমাধান কৰিবলৈ আগবাঢ়িব এই ক্ষেত্ৰতো গণিত শিক্ষাই যথেষ্ট সহায় কৰে গতিকে গণিত শিক্ষাৰ এইখিনি প্ৰধান লক্ষ্য হিচাপে লৈ আমি গণিত শিক্ষাৰ কিছুমান বিশেষ লক্ষ্য আপোনালোকৰ সৈতে আলোচনা কৰিছিলোঁ গতিকে গণিত শিক্ষাৰ বিশেষ লক্ষ্য বুলি ক'লে আমি গণিতৰ বিভিন্ন পাঠ্যক্ৰমৰ বিষয়বস্তু প্ৰস্তুত কৰা তাৰোপৰি গণিত শিকাওঁতে কি ধৰণৰ শিক্ষণ প্ৰণালী আমি ব্যৱহাৰ কৰিব লাগে গণিত বিষয়টোৰ লগত খাপ খোৱাকৈ আমি কেনেধৰণে আগবাঢ়িব পাৰোঁ বা গণিত শিক্ষা আহৰণ কৰাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে কি ধৰণৰ মূল্যায়ন কৰিব পাৰিব সেই ধৰণৰ সকলো কথা গণিত শিক্ষাৰ বিশেষ লক্ষ্যই যথেষ্ট সহায় কৰে তাৰোপৰি গণিত শিক্ষা আহৰণ কৰাৰ পাছত ছাত্ৰ ছাত্ৰীসকলৰ মনত গণিত শিক্ষাৰ প্ৰতি এক আগ্ৰহ জন্মিব তেওঁলোকে গণিত বিষয়টোক এটি আকৰ্ষণীয় বিষয় বুলি গণনা কৰিব পাৰিব আৰু সেই যেতিয়া তেওঁলোকে গণিতৰ প্ৰতি তেওঁলোকৰ যেতিয়া ৰাপ বাঢ়িব তেওঁলোকে যেতিয়া গণিত বিষয়ৰ প্ৰতি আকৰ্ষিত হ'ব তেওঁলোকে অনায়াসে যিকোনো গণিতৰ সমস্যা সমাধান কৰিব পাৰিব গতিকে প্ৰিয় শিক্ষকসকল আজি ইমানখিনি আপোনালোকৰ সৈতে আমি আলোচনা কৰিলোঁ এটা নতুন ক্লাছত এটা আমি নতুন পাঠ্যক্ৰমৰ সৈতে আপোনালোকৰ সৈতে পুনৰ এই আলোচনাত ভাগ ল'ম ধন্যবাদ।